জিলাৰ অসম অৰুণাচল প্ৰদেশ সীমান্তৰ চৰাইপুং অঞ্চলৰ 2400 হেক্টৰ মাটি এতিয়া অৰুণাচলী বেদখলকাৰীৰ কবলত। অসমৰ মাটিত অৰুণাচলী লোকে স্থায়ীভাৱে ঘৰ সাজি বসবাস কৰাৰ লগতে ব্যৱসায়িক প্ৰতিষ্ঠান স্থাপনৰ উপৰিও অৰুণাচল প্ৰদেশৰ প্ৰশাসনে অসমৰ মাটিত সাজি দিছে শিক্ষানুষ্ঠান। চৰাইদেউ জিলাৰ নামপুঙৰ বৃহৎ অংশ মাটি অৰুণাচল প্ৰদেশৰ মানচিত্ৰত অন্তৰ্ভুক্ত কৰি শিক্ষানুষ্ঠান, বিদ্যুৎ সংযোগ, ৰাস্তা ঘাট নিৰ্মাণৰ লগতে অসমৰ মাটিত সংস্থাপিত কৰিছে অৰুণাচল প্ৰদেশৰ চৰকাৰী গাঁওবুঢ়া। তাৰ পিছতো কিন্তু নীৰৱ দৰ্শক অসমৰ প্ৰশাসন। অসমৰ আন্তঃৰাজ্যিক সীমা সমস্যাটো এটা দীৰ্ঘদিনীয়া সমস্যা। ইয়াত আচলতে কোনো এখন চৰকাৰে আচলতে এই সমস্যাটো সমাধান কৰিবৰ কাৰণে কোনো ধৰণৰ বিহিত ব্যৱস্থা গ্ৰহণ নকৰিলে। তাৰ পৰিলক্ষিতত আপোনালোকে দেখিছে সৌহদিনা মিউজিয়ামত যি হিংসাত্মক ঘটনা ঘটিলে, গতিকে আমাৰ অসমৰ জোৱান নিহত হ'ব লগা আছে, তাত বসবাস কৰা লোকসকলৰ তাত নিহত হ'ব লগা আছে, গতিকে অতিকৈ দুৰ্ভাগ্যজনক কথা। গতিকে আমি বিজেপি কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ তথা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক, গৃহ বিভাগক আমি অতি শীঘ্ৰে অসমৰ এই আন্তঃৰাজ্যিক সীমা সমস্যাটো সমাধান কৰি দিবৰ বাবে আমি দাবী জনাইছোঁ। তাৰ লগতে অসমৰ চৰাইদেউ জিলাৰ চৰাইপুং অঞ্চলৰ যিটো হাঁচিৰোচা অঞ্চল, এই হাঁচিৰোচা অঞ্চলটো অৰুণাচল লোকে আচলতে সম্পূৰ্ণভাৱে তেওঁলোকে বেদখল কৰিছে। তাত তেওঁলোকে গীৰ্জাঘৰ স্থাপন কৰিছে, বিদ্যালয় স্থাপন কৰিছে আৰু নিৰ্বাচনৰ আগমুহূৰ্তত তেওঁলোকে সম্পূৰ্ণভাৱে বেনাৰ পোষ্টাৰ লগাই আছিলে, নিৰ্বাচনী প্ৰচাৰ কৰে। গতিকে কোনো ধৰণৰ আমাৰ জিলা প্ৰশাসনৰ কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নাই। গতিকে অতি শীঘ্ৰে আমি আমাৰ এই চৰাইদেউ জিলাৰ চৰাইপুং অঞ্চলৰ যিটো হাঁচিৰোচা অঞ্চল, এই হাঁচিৰোচা আৰু নাহৰণি অঞ্চল, এই অঞ্চলটো আচলতে আমি অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰি দিবলৈ আমি দাবী জনাইছোঁ। আৰু এটা কথা আমি ক'ব লাগিব যে 2010 চনৰ সময়ত কিন্তু সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সাধাৰণ সম্পাদক তপন কুমাৰ গগৈ ডাঙৰীয়া আছিল, এতিয়াৰ যোৰহাট লোকসমাজৰ সন্মানীয় সাংসদ হৈ আছে। কিন্তু সেই সময়ত তেওঁ সভাপতি আছে লগতে এক উপদেষ্টাৰ লগতে তেওঁ কংগ্ৰেছ দলৰ বিত্তমন্ত্ৰী হিমন্ত বৈশ্য শৰ্মা ডাঙৰীয়াৰ লগতে বহুকেইজন প্ৰভাৱশালী মন্ত্ৰী আহিছিল সেই 2010 চনত। কিন্তু আজি তাৰিখতো সেই সমস্যাটো সমাধান নহ'ল। গতিকে আমি যোৰহাট লোকসভা সমষ্টিৰ সন্মানীয় সাংসদ তপন কুমাৰ গগৈ ঘৰৰ বাসগৃহৰ পৰা নিচেই ওচৰতে 5 কিলোমিটাৰ সমীপতে নাহৰণি যিটো অঞ্চল, এই নাহৰণি অঞ্চলটো আচলতে ইতিমধ্যে অৰুণাচলে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰিছে। গতিকে অতি শীঘ্ৰে তেওঁক আমি কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ লগত এক আলোচনাত বহি আমাৰ এই অসমৰ আন্তঃৰাজ্যিক সীমা সমস্যাটো সমাধান কৰি দিবৰ বাবে আমি অসম জাতীয় দলৰ যুৱ ছাত্ৰ প্ৰকাশ চৰাইদেউ জিলা সমিতিৰ মজিয়াৰ পৰা আমি পুনৰবাৰ দাবী জনাইছোঁ। 2010 চনত অসমৰ চৰাইপুং আৰক্ষী থানাৰ গৃহ একাংশ অৰুণাচলী দুষ্কৃতিকাৰীয়ে ভাঙি পেলোৱাৰ সময়তো অসমৰ 1 ইঞ্চি মাটিও বেদখল কৰিবলৈ দিয়া নহ'ব বুলি হুংকাৰ প্ৰদান কৰিছিল। কিন্তু সেই হুংকাৰ তথা সীমান্তবাসীক দিয়া আশ্বাস ফুটুকাৰ ফেনত পৰিণত হ'ল। অসম অৰুণাচল যি সীমান্ত, এই সীমান্তটো আচলতে দীৰ্ঘদিনীয়া সমস্যা আৰু এইটো আমি স্থায়ী সমাধান হোৱাটো বিচাৰোঁ। যিহেতুকে যেতিয়াই নিৰ্বাচন অৰুণাচলত নিৰ্বাচন হয় তেতিয়াই আচলতে অসমৰ মানুহক আচলতে ইয়াত সংঘাত সৃষ্টি হয়, অসমৰ মানুহক আচলতে ভয় ভাবুকি দেখুওৱা হয়। গতিকে এই ক্ষেত্ৰত আমি স্থায়ী সমাধান হোৱাটো বিচাৰোঁ। ইতিমধ্যে আপোনালোকে দেখিছে যে অসমৰ মাটিত আচলতে আমাৰ চৰাইপুং থানাৰ পৰা নিচেই নিকটৱৰ্তী অঞ্চলত আচলতে এখন গাঁও স্থাপন কৰিছে আৰু এই লাইলাপুলি যি ঘটনা সংঘটিত হ'ল, আচলতে আমি সেই ঘটনা পুনৰাবৃত্তি নহওক আৰু এই যি নাহৰণি পথটি আচলতে সম্পূৰ্ণৰূপে অসমৰ মাটিত তেখেতলোকে 8 কিলোমিটাৰ ধৰি এই পথটি নিৰ্মাণ কৰিছে। গতিকে এই কথাটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰক আমি এটা কথা ইয়াৰ পৰা আমি আহ্বান কৰিব বিচাৰিছোঁ যে অতি শীঘ্ৰে আন্তঃৰাজ্যিক সীমা সমস্যা আচলতে সমাধান কৰাৰ ক্ষেত্ৰত ক্ষিপ্ৰতাৰ ব্যৱস্থা গ্ৰহণ কৰক, যাৰ ফলত চৰাইপুঙত এতিয়া অব্যাহত আছে অৰুণাচলীৰ দপদপনি। ব্যুৰো ৰিপৰ্ট, ইষ্টমজো, অসম। ইষ্টমজো অসমক লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব।